নমস্কাৰ সুখ আৰু দুখ আমি সকলোৱে সুখ দুখৰ মাজেৰেই জীৱনটো অতিবাহিত কৰো সুখ আমাৰ জীৱনলৈ নিজে নিজে আহে আৰু দুখক আমি আমাৰ জীৱনলৈ মাতি আনো আমি কি হয় আমি আশা কৰা কিবা এটা যেতিয়া নাপাওঁ আমি আশা কৰা ধৰণে আমাৰ যেতিয়া কিবা এটা কাম নহয় তেতিয়া আমাৰ দুখ হয় আমি তাকে লৈ চিন্তা কৰোঁ দুখী হওঁ তেতিয়াই গতিকে আমি যদি আশা কৰিবলৈ বাদ দিব পাৰো কাৰোবাৰ পৰা এক্সপেক্টেচন ৰখা বাদ দিব পাৰো তেতিয়াই আমি ধৰি লওক ঘৰখনত মাক দেউতাকে ছোৱালীৰ পৰা ভাল ব্যৱহাৰ আশা কৰে হাজবেণ্ডে ৱাইফৰ পৰা ভাল ব্যৱহাৰ আশা কৰে কৰবাত ফুৰাবলৈ নিক কিবা এটা দিয়ক তেনেকুৱা কিবা এটা আশা কৰে প্ৰত্যেকজনে ইজনৰ সিজনৰ পৰা গতিকে সেই আশা কৰা মতে যদি যদি কিবা এটা নাপায় তেতিয়াই তাকে লৈ চিন্তা কৰি দুখী হয় আপুনি যেতিয়া আপোনাৰ ঘৰখনত সকলোৱে আপুনি বিচৰা মতে আপোনাৰ ধৰণে কাম নকৰিবও পাৰে তাকে লৈ যদি চিন্তা কৰে তেতিয়া আপুনি নিজেহে দুখী হ'ব আপুনি ক'ৰবাত ধৰি লওক ফুৰিবলৈ গৈছে সেই ফুৰিবলৈ যোৱা মানুহ ঘৰত আপোনাক সকলোৱে আপোনাৰ বিচ আপুনি বিচৰাৰ ধৰে মাত বোল নকৰিবও পাৰে কাৰণ তেখেতসকলৰ কিবা ব্যক্তিগত কামত ব্যস্তও থাকিবও পাৰে গতিকে তাকে লৈ যদি আপুনি চিন্তা কৰে যে আমুকৰ ঘৰৰ সৰুজনী বোৱাৰীয়ে মোক কিয় ভালকৈ নামাতিলে তেতিয়া তেতিয়া আপুনি নিজেহে দুখী হ'ব গতিকে চাওকচোন আপুনি যেতিয়াই কাৰোবাৰ পৰা আশা কৰিবলৈ কিবা এটা বস্তু পোৱাটো আশা কৰাটো বাদ দিব তেতিয়া আপুনি আপোনাৰ জীৱনত দুখেই নাইকিয়া হ'ব আৰু যেতিয়াই কিবা এটা আশা নকৰাকৈ মানুহে পায় তেতিয়া কিমান সুখী হয় আমি আশা কৰা বস্তু নাপালে বহুত দুখী হওঁ কিন্তু আশা নকৰাকৈ যেতিয়া কিবা এটা পাওঁ তেতিয়া কিমান সুখী হয় গতিকে আজিৰ পৰা বেলেগৰ পৰা আশা কৰা এক্সপেক্টেশ্যন ৰখা যদি পাৰে এৰি দিয়ক আৰু আপোনাৰ জীৱনত যিবিলাক ঘটনা ঘটে তাকে লৈ আপুনি দুখী হয় এইটো এটা কথা মনত ৰাখিব সদায় যে জীৱনত যি হয় আপোনাৰ লগত যি হয় সদায় ভালৰ কাৰণে হয় সেই ঘটনাটো হোৱাৰ সময়ত আপুনি দুখী হয় মানিছো কিন্তু ঘটনাটো হৈ যোৱা ছমাহ বা এবছৰৰ পিছত আপুনি নিজে উপলব্ধি কৰে যে সেই ঘটনাটো হোৱাৰ বাবে আপোনাৰ জীৱনটোত ভালহে হ'ল গতিকে তাকে লৈ চিন্তা কৰি নাথাকিব জীৱনটো সহজভাৱে লৈ আগবাঢ়িবলৈ চেষ্টা কৰক কোনোবাই আপুনি বিচৰা মতে সময়ত ফোন নকৰিব পাৰে কোনোবাই আপোনাক বিচৰা মতে সময়ত ফুৰাবলৈ নিনিবও পাৰে কাৰণ সেই ব্যক্তিজন বেলেগ কিবা কামতো ব্যস্ত থাকিব পাৰে গতিকে আপুনি এইবিলাক বেলেগৰ পৰা আশা কৰা যেতিয়াই ত্যাগ কৰিব পাৰিব তেতিয়াই আপোনাৰ জীৱনটোত সুখে উপচি পৰিব ভিডিঅ'টো ইমান দেৰি চোৱাৰ বাবে ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব